প্ৰতিম বৰাই আপোনাক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পাঞ্জল প্ৰতিম ব্লগলৈ। যদি আপোনালোকে পাঞ্জল প্ৰতিম ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়া আগৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, তেতিয়া মই যিসমূহ ভিডিঅ' দিওঁ সেই ভিডিঅ'সমূহ আপোনালোকে সকলোতকৈ আগত দেখা পাব। আপুনি আধাৰ কাৰ্ড প্ৰস্তুত কৰিলেনে? যদি কৰা নাই তেতিয়াহ'লে আপোনালোকে এতিয়া কোনো চিন্তাৰ প্ৰয়োজন নাই। বহুতে চিন্তা কৰি আছিলে আধাৰ কাৰ্ডটো ক'ত বনাম, কেনেকৈ হ'ব, বহুত খেলি মেলি হৈ আছিলে, কিন্তু এতিয়া আপুনি কোনো চিন্তা নাই। বি এছ এন এলে তেওঁলোকে গ্ৰাহক সুৰক্ষা কেন্দ্ৰত এতিয়া আধাৰ কাৰ্ডৰ কাম আৰম্ভ কৰিছে। বি এছ এন এলে তেওঁলোকে অসমত 36টা কেন্দ্ৰত আধাৰ কাৰ্ডৰ কাম আৰম্ভ কৰিছে। তেওঁলোকে গুৱাহাটীত 4টা কেন্দ্ৰত আধাৰ কাৰ্ডৰ কাম আৰম্ভ কৰিছে। এই কেন্দ্ৰকেইটা হৈছে দিছপুৰ, পাণবজাৰ, নুনমাটি আৰু উলুবাৰী। এই কেন্দ্ৰকেইটাত তেওঁলোকে ইতিমধ্যে আধাৰ কাৰ্ডৰ কাম আৰম্ভ কৰিছে আৰু আপোনালোকৰ অসমৰ 36টা কেন্দ্ৰত তেওঁলোকে আধাৰ কাৰ্ডৰ কাম আৰম্ভ কৰিছে। সেইকেইটা হৈছে ডিব্ৰুগড়, গোলাঘাট, যোৰহাট, শিৱসাগৰ, বৰপেটা, বঙাইগাঁও, মাজুলী, মৰিগাঁও আদিকে ধৰি 36টা মুঠতে মুঠ 36টা কেন্দ্ৰত তেওঁলোকে আধাৰ কাৰ্ডৰ কাম আৰম্ভ কৰিছে। আপোনালোকে যদি আধাৰ কাৰ্ড বনোৱা নাই এতিয়া আপোনালোকে কোনো পলম নকৰিব। এতিয়া আপোনালোকে গৈ আপোনালোকৰ ডিষ্ট্ৰিক্টৰ বি এছ এন এলৰ যিটো গ্ৰাহক সুৰক্ষা কেন্দ্ৰ আছে তাত গৈ আপোনালোকে নিজৰ আধাৰ কাৰ্ডটো প্ৰস্তুত কৰিব পাৰিব। বন্ধুসকল, আজি ভিডিঅ'টো এয়াই আছিল। যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। থেংক ইউ।